তো হে গাইজ, স্বাগতম ইউনিয়ন ব্লগস। মানে কি বুলি ক'ম, ভিডিঅ'টো কেনেকৈ আৰম্ভ কৰিম মই ভাবিয়ে পোৱা নাই ৰ'ব। মানে একদম মানে বহুত বেছি দুৰ্বল আৰু লগতে অৱস্থা দেখাই পাইছে ভিডিঅ'ৰ আৰম্ভণিতে। আজি মানে একদম বহুতেই বেয়া ৰ'ব, মই উঠিলোঁ ৰ'ব, কৈ আছোঁ গোটেইখিনি উঠিব নোৱাৰোঁ ৰ'ব অকলে, মানে মাইটো আহি দাঙি দিব লগা হৈছে ইয়া। তো মানে গোটেইখিনি জনাই আছোঁ মানে ক'ত কি হ'ল কেনেকৈ। মানে তো এইফালে দেখাই গৈছে হাতখন গোটেই ভাঙি গৈছে, ভিডিঅ' বনাব পাৰোঁ না নোৱাৰোঁ তাৰ কোনো গেৰাণ্টি নাই। ডক্টৰে কৈছে মোটামুটি 1-2 মাহ ৰেষ্ট ল'ব লাগিব। তো যদি 1-2 মাহ ৰেষ্ট ল'ব লগা হয় তেতিয়াহ'লে ভিডিঅ' বনোৱাটোতো অসম্ভৱ। আৰু যোৱাকালি যিটো মানে ঘটনা হৈ গ'ল, মানে ঘৰৰ মানুহ খুবেই বেছি ভয় খাই গৈছে। আৰু তো মানে ইহঁতে বহু মানে কি ক'ম আৰু, ক'ব ভাষা নাই, মানে গমেই পায় সংসাৰ থকা মানুহ ল'ৰা ছোৱালী আছে। তো গতিকে ক'ৰবাত যেতিয়া ওলাই যাওঁ, তো গতিকে মানে সেনেকুৱা আৰু বস্তুবিলাক, চবেই চিন্তাত থাকে দিয়কচোন মানে ক'ত কেতিয়া কেনেকৈ কি হয়। মানে যোৱাকালিও সেনেকুৱা ধৰণতে এটা জেগাত ভিডিঅ' বনাব গৈছিলোঁ আৰু গমেই পাইছে আপোনালোকে, মানে মই ভিডিঅ' দিব পৰা নাছিলোঁ আজি মোটামুটি বহুদিনেই হ'ল চাগে ভিডিঅ' এনেকৈ ইউটিউবত দিবই পৰা নাই, কিবা কিবি অসুবিধা হৈ আছিল। সেই অসুবিধাৰ মাজতো ভাবিলোঁ কি ইমান দিন ভিডিঅ' দিয়া নাই, গতিকে বহুদিন হৈ গ'ল, আপোনালোকক অপেক্ষা কৰি আছে, বহুতে কমেণ্ট কৰি আছে পুৰণা ভিডিঅ'বিলাকৰ দ্বাৰা নতুন ভিডিঅ' অহা নাই। ঘটনাটো কোৱাৰ আগতে এনেই কি কি হৈছে এবাৰ দেখাই দিওঁ। মানে বহুত ডাঙৰে হ'ব লগা আছিল, কিন্তু ভগৱানৰ মানে আশীৰ্বাদ আৰু আপোনালোকৰ মৰম চাগে যিখিনি মানে হ'ব লগা আছিল তাতে বহুতেই বেছি কম হৈছে। হাতখন ভাঙিছে আৰু আৰু ভাল হৈ যাব, ৰিকভাৰী হৈ যাব। আৰু এইফালে চকুৰ ইফালে ইফালে ফাটি গৈছে চকুৰ ইফালে, আৰু এইফালেও চাব পাৰে এইফালে এইখিনি একদম মানে এইখন হাততো মানে প্ৰেচাৰ মানে কি দাবি গৈছে আৰু এইখিনি ফাটি গৈছে এইফালেও এইখন হাতত। আৰু মানে বহুত কিবা কিবি হৈছে বাৰু সৰু সুৰা কৈ আৰু। আৰু এইফালে এইবিলাক ছাল তাল গৈছে, এনেকৈ এইবিলাক ছাল গৈছে, পিঠি চিঠিটো দুখ পাইছোঁ, কঁকালতো মানে কমৰটো দুখ পাইছোঁ। কিন্তু ইয়াতকৈও বহুত বেছি ডাঙৰ হ'ব লগা আছিল যিটো জেগা থাকি মোৰ কালি যোৱাকালি মানে এক্সিডেণ্ট হৈছিলে। তো ভগৱানৰ কিবা আশীৰ্বাদ আছিলে, আপোনালোকৰ কিবা মৰম আছিলে, তো গতিকে এইকাৰণে চাগে বাচি আহিলোঁ। এতিয়া মনত এটা এনেকুৱা এটা ভাৱ আহি গৈছে, এনেকুৱা এটা ভয় সোমাই গৈছে যে ইউটিউব বাদে দিওঁ নেকি, ইউটিউব দুনিয়াৰ পৰা মানে আঁতৰি আহোঁ নেকি। গমেই পাই সংসাৰ থকা মানুহ, ফেমিলি চেমিলি, ল'ৰা ছোৱালী, ক'ৰবাত যেতিয়া ওলাই যাওঁ মানে ঘৰৰ মানুহবিলাকে ধৰক চিন্তা কৰি থাকে, ল'ৰা ছোৱালীবিলাকে, মানে সেনেকুৱা আৰু বহুত ধৰণৰ কথা আৰু মানে বহুত কিবা কিবি আৰু গমেই পায়। তো গতিকে সেনেকুৱা আৰু বিভিন্ন ধৰণৰ মাথাত মানে কিবা আহিছে আৰু ভাৱ ধাৰণা আহিছে কি কৰোঁ কি নকৰোঁ এনেকুৱা। আৰু এতিয়া আহিছোঁ মেইন কথাটো লৈ, মানে মেইন কথা মানে কি আৰু কেনেকৈ কি হ'ল, মানে এই যিটো নেকি ঘটনাটো হ'ল, ক'ত কেনেকৈ কেনেকৈ মানে কি হ'ল কি, মানে ময়ো নিজে গমেই নাপালোঁ। আজি মোটামুটি আপোনাৰ কিমান বছৰ গাড়ী চলালোঁ, আজি মোটামুটি বহুত বছৰে গাড়ী চলালোঁ, সৰুৰ পৰা গাড়ী চলাই আহিছোঁ, কিন্তু আজিলৈকে এনেকুৱা হোৱা নাছিল যোৱাকালি যিটো নেকি ঘটনা হৈ গ'ল। একচুৱেলি আমি গৈছিলোঁ জুবিন আৰু মই ৰাণীৰ সেইফালে গৈছিলোঁ, এটা ৱাটাৰফল আছিল, মানে আপোনাৰ থিয় পানী ৱাটাৰফল নামৰ এটা জেগা এটা আছিল, ভাবিছিলোঁ তাতে এটা ভিডিঅ' বনাওঁ, বঢ়িয়া জেগাখিনি ধুনীয়া আৰু আপোনালোককো যিহেতুকে বহুত দিন হ'ল ভিডিঅ' দিব পৰা নাই। তো সেনেকৈ গ'লোঁ, সুন্দৰকৈ ভিডিঅ' চিডিঅ' বনাই একদম সমাপ্ত মানে শেষ কৰি আহিলোঁ। যেতিয়া ৰিটাৰ্ণ হৈছোঁ আৰু তেতিয়া ৰাণী পোৱা নাই আৰু পাহাৰীয়া ৰাস্তা, তাতে তাৰমানে এনেকৈ জুবিন আৰু মই ছিংগল ছিংগল বাইক লৈ গৈছিলোঁ দুজনেই, সি আগে আগে মই পিছে পিছে। যিটো জেগাত গৈছিলোঁ এনেকুৱা এটা অদ্ভুত জেগা, এনেকুৱা এটা ডেঞ্জাৰ জেগা যিটোত নেকি এটা প্ৰাণী নাপায়, মানে বিচাৰি কিনে আপোনাৰ বহুত দূৰলৈকে কোনো মানুহ নাই কিবা নাই, আৰু বাকী মানে অলপ বেলেগ ধৰণৰ দিয়ক জেগাবিলাক। যাওঁতে খুকলমে গ'লোঁ, কিন্তু মানে আহোঁতে যেতিয়া আহিছিলোঁ তেতিয়া মানে ক'ত কেতিয়া কি হৈ গ'ল গমেই নাপালোঁ। আগে আগে জুবিন পিছে পিছে মই এনেকৈ গৈ আছিলোঁ, আহি থাকোঁতে মানে হঠাৎ মানে মই আগত একো পৰা নাই, মোৰ না গৰু ছাগলী না কিবা পৰিছে একো পৰা নাই, হঠাৎ নিজে নিজে মই বাগৰি গৈছোঁ, মানে বাগৰি মানে বহুত বেয়াকৈ বাগৰি গৈছোঁ, বাগৰি যাই পাহাৰৰ তলতে পৰি গৈছোঁ বুলি ক'ব লাগিব। ভাগ্য ভাল যে মোৰ বহুত ডাঙৰে হ'ব লগা আছিল, কিন্তু বাকী ভগৱানৰ আশীৰ্বাদত চাগে এইখিনি মোৰ কিবা একদম বহুত সৰুকৈ হ'ল, বাকী বেলেগ একো হোৱা নাই বাৰু। হাতখন ভাঙিছে বাকী আগতে আপোনালোকক দেখাইছোঁৱে, মানে সেনেকুৱা আৰু। মানে যিটো মই ভিডিঅ'টো বনাইছোঁ বাৰু সেইটো সময় সুবিধালৈ কেতিয়াবা দিম বাৰু, সেইটো ভিডিঅ' এতিয়া দিয়াৰ পৰিস্থিতিও নাই, মনো ভাল নহয়, বহুত বেয়া, পৰিয়ালো বহুত বেছি ভয় খাই আছে আৰু এনেকুৱা কণ্ডিশ্যনত ভিডিঅ' দিব ভাল নালাগে। তথাপিতো এইটো ভিডিঅ' মই নবনালোঁ হয় বাৰু, কিন্তু তথাপিতো যিহেতুকে আপোনালোকে মোক মৰম দি আছে বা আপোনালোকে মোক বিচাৰে ভিডিঅ' বিচাৰে, তো গতিকে মোৰ যিটো প্ৰব্লেম আৰু আপোনালোকে হয়তো ভাবিব যে ইমান দিন হ'ল ভিডিঅ' কিয় অহা নাই, তো সেনেকৈ আৰু জনাই থৈ দিলোঁ আৰু যে মোৰ এনেকুৱা এটা মানে মানে এক্সিডেণ্ট হ'ল আৰু যে মই হয়তো চাগে ভিডিঅ' চিডিঅ' বনাব পাৰিনে নোৱাৰিম তাৰ কোনো গেৰাণ্টি নাই, ভৱিষ্যতে চাওঁ সময় ক'ব। তথাপিতো আপোনালোকে কমেণ্ট কৰি জনাবচোন কি কৰিলে ভাল হয়, ভিডিঅ' বনাম নে নেক্সট না কি কৰিম এনেকুৱা আৰু। তো আপোনালোকে আশীৰ্বাদ কৰিব যাতে সোনকালে সুস্থ হৈ উঠোঁ। আৰু এটা আপোনালোকক কথা কওঁ, ক'ৰবাত যদি কেতিয়াবা দূৰত যদি জাৰ্ণিত যায় ফুৰিব, যিকোনো ব্লগ বনাবই হওক বা ফুৰিবই যাওক, তেতিয়াহ'লে একদম লগ লৈ যাব, 4-6 এনেকুৱা গ্ৰুপত যাব, ছিংগল ছিংগল কেতিয়াও নাযাব। কালি যিটো ঘটনা হৈ গ'ল মানে এনেকুৱা, মানে আমি দুটাই গৈছিলোঁ,
মানে বহুত বেছি ডেঞ্জাৰ, মানে কোনো সাপোর্ট নাই, কিবা নাই, আধা ঘণ্টামান এক্সিডেণ্ট হৈ মই পৰি আছিলোঁ। ইফালে গোটেই ব্লাড টেষ্ট টেষ্ট হৈ গৈছিলে গোটেই। তাৰপিছত ভাগ্য ভাল যে হেল্থৰ মানুহকেইজনমানে গাড়ী লৈ ইফালে ফুৰিব আহিছিলে, সিহঁতে দেখা পায়, কিন্তু আমাক বহুত বেছি হেল্প কৰিলে। মোক 108 মাতি কিনে আপোনাৰ আজাৰাত মেডিকেলত সোমালে, তাৰপৰা আজাৰৰ পৰা আৰু মোক ট্ৰেঞ্চফাৰ কৰি দিলে, ৰেফাৰ কৰি দিলে আপোনাৰ GMC লৈ, আৰু GMC তেনেকৈ ট্ৰিটমেণ্ট চিটমেণ্ট কৰি ৰাতিয়ে পঠাই দিছে বাৰু। তো যি নহওক, ক'ৰবাত যদি যায় একদম গ্ৰুপত যাব, দূৰ জেগাত গ'লে 6-7 এনেকুৱাকৈ যাব, তেতিয়াহ'লে বহুত বেছি হেল্প পাব বন্ধুসকলৰ পৰা। শেষত যিসকলে মোক এই ঘটনাটো হোৱাত গম পাই কিনে খবৰ ল'লে, খবৰ ল'বলৈ গ'ল, তেখেতসকলক মোৰ ফালৰ পৰা বহুত বেছি ধন্যবাদ। আৰু এইফালে জুবিনৰ কথাটোনো কি ক'ম আৰু, বেচেৰাই বহুত বেছি কষ্ট কৰিছে মোৰ লগত, ওৰে দিনটো ওৰে ৰাতিটো মোটামুটি বহুত বেছি কষ্ট কৰিছে। থেংক ইউ ভাই, ইমানখিনি মৰম দিয়াৰ বাবে ধন্যবাদ।